নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পিডব্লিউডি বিভাগত খালী হোৱা 650টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। নেম অফ দ্য অৰ্গেনাইজেশ্যন হ'ল পাব্লিক ৱৰ্কছ ৰুটছ ডিপাৰ্টমেণ্ট এণ্ড পাব্লিক ৱৰ্কছ বিল্ডিং এণ্ড NH ডিপাৰ্টমেণ্ট। নাম্বাৰ অফ পোষ্ট 650। অনলাইন এপ্লাই লাষ্ট ডেট হ'ল 4/3/2025 অৰ্থাৎ মাৰ্চৰ 4 তাৰিখলৈকে তোমালোকে অনলাইন কৰিব পাৰিবা। নেম অফ পোষ্ট জুনিয়ৰ ইঞ্জিনিয়াৰ। অফিচিয়েল ৱেবছাইট হ'ল www.apsc.nic.in। জুনিয়ৰ ইঞ্জিনিয়াৰৰ এই পদসমূহৰ 650টা পদৰ আনৰিজাৰ্ভৰ বাবে আছে 394টা, OBC MOBC বাবে আছে 119টা, OBC MOBC টি ট্ৰাইবছ আদিবাসীৰ বাবে আছে 20টা আৰু SC কেণ্ডিডেটৰ বাবে আছে 27টা, ST Pৰ বাবে আছে 34টা, ST Hৰ বাবে আছে 16টা। এই পদসমূহৰ পে স্কেল তোমালোকে চাই লোৱা। 14,000 টকাৰ পৰা 70,000 হ'ল পে স্কেল আৰু গ্ৰেড পে হ'ল 8,700 টকা। পে বেণ্ড হ'ল 2। এডুকেশ্যনেল কোৱালিফিকেশ্যন চোৱা। কেণ্ডিডেট মাষ্ট হেভ 3 years ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং এণ্ড প্লেনিং, কনষ্ট্ৰাকশ্যন টেকন'লজি from any technical institution recognized by AICTE. Next, the diploma course must be a regular course. Diploma course obtained through distance mode of education by whatever name call will not be considered. অৰ্থাৎ ডিষ্টেঞ্চ মোডত যদি কোনোবাই এই ডিপ্ল'মা কোৰ্চটো কৰিছা তেতিয়াহ'লে তোমালোকে কিন্তু এপ্লাই কৰিব নোৱাৰিবা। 21 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। ইয়াতে ৰিলেক্সেশ্যন নিশ্চয় থাকিব। SCৰ বাবে 5 বছৰ থাকিব, STৰ বাবে 5 বছৰ, OBC MOBC বাবে থাকিব 3 বছৰ, PWBD কেণ্ডিডেটৰ বাবে 10 বছৰ ৰিলেক্সেশ্যন থাকিব। এপ্লিকেশ্যন ফিজ হ'ল জেনেৰেল কেণ্ডিডেটৰ বাবে 297 টকা, OBC MOBC বাবে 197, SC ST BPL PWBD কেণ্ডিডেটৰ বাবে 47.20 টকা। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকলৈ এইখিনি তথ্য আগবঢ়াইছোঁ। যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'ব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।